নমস্কার বন্ধুগণ, সকল পুনৰবাৰ স্বাগতম জনাইছো পি এছ এম কে এছ অন ইউটিউব চেনেলটিলৈ। আজি আপোনালোকৰ বহুত বহুত শুভকামনা যাচিছোঁ, ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকৰ সকলোলৈকে। আৰু আজি মই গৈ আছোঁ টাউন, আৰু যিহেতু টাউনত ঈদ মোবাৰক পাতি আছে, চ' এটা কথা কি হয়, ক'ভিড 19ৰ সময়ত সকলোৱে নীতি নিয়ম মানি এইখিনি কৰ্ম কৰিবলৈ আগবাঢ়ি আহিছে। আৰু লগতে কি হয়, আপোনাৰ যিসমূহ চৰকাৰৰ ফালৰ পৰা দিছে, যে যিসমূহ নীতি নিয়ম দিছে, সেইসমূহ নীতি নিয়ম পালন কৰি ঈদ মোবাৰক পাতি আছে। চ' চলো আজ কা ভিডিঅ' শুরু কৰোঁ। এতিয়া চাইকেল চলাই চলাই আহি আছোঁ, আৰু চাইকেল চলাই চলাই আমি গৈ থাকিম টাউন। চ' ক'ভিড 19ৰ সময়ত মাস্কখনটো জৰুৰী হয়, চ' মাস্কখনো পিন্ধি আহিছোঁ। কিন্তু গাঁৱলীয়া ৰাস্তাত অহাৰ কাৰণে মাস্কখন খুলি লৈছোঁ, বেয়া নাপাব। চ' লাই গৈ থাকোঁ, ৰাস্তা অলপ পৰিৱৰ্তন যিহেতু চলি আছে ক'ভিড 19, আৰু এই ক'ভিড 19ৰ সময়ত মানুহৰ ৰাস্তাত চাওক, মানুহ এটাও দেখিবলৈ পোৱা নাযায়, আৰু সকলোৰে নীতি নিয়ম মানি ঘৰতে আছে। যিসকল কৰ্মৰত তেখেতলোকে কৰ্ম কৰিবলৈ নিজৰ অফিচলৈ আহিছে, আৰু গতিকে যিটো ছিটুৱেশ্যন চলি আছে সেই ছিটুৱেশ্যনত কোনো ওলাই আহিব পৰা নাই ঘৰলৈ, আৰু ঘৰৰ পৰা। আৰু চাওক, মানুহে যিমান সময়ৰ পৰা সান্যহীন দিছে, আপোনাৰ 2 বজাৰ পৰা কাৰ্ফিউ দিয়া আছে পূৰা, আৰু চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ আহিছে যে নিৰ্দেশ তেখেতলোকক 2 বজাৰ পিছত যদি পোৱা যায় তেতিয়াহ'লে বেতন দিবলৈ। আৰু এতিয়া যদিহে মানুহে এই ক'ভিড 19ৰ সময়খনৰ কথা নুবুজে, তেনেহ'লে বেতনটো খাবই অভিয়াছলি। মই বৰ্তমান উপস্থিত আছোঁ খুৰাহঁতৰ ঘৰত, আৰু যিহেতু আহি পালোহি খুৰাহঁতৰ ঘৰ, আৰু আজি ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিবলৈ আহিলোঁ। আৰু আজি বতৰ হ'ল ডাৱৰীয়া, বৰষুণ আহি আছে, চ' আহিলোঁ। এয়া এইপিনেদি সোমাই যাম আৰু। আৰু এয়া চোফা চেট এই কেইদিনমানৰ আগত আনিছে, অনা হৈছে আপোনাৰ কেইবাযোৰত, 1, 2, 3, 4 চাৰিযোৰত আপোনাৰ 450 টকা লৈছে টোটেল। চাওক এতিয়া কি হৈছে, যিহেতু ক'ভিড 19 চলি আছে, আৰু এই ক'ভিড 19ৰ সময়ত আপোনালোকে ঘৰত থকা অৱস্থাটো মাস্ক পিন্ধি থাকক আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰক। আহি পোৱাৰ পিছত দিলে আপোনাৰ এইটো হ'ল খীৰ, আৰু এয়া চাহ, এয়া নিমকি ঘৰতে বনোৱা লাড়ু পিঠা খাবা, আৰু খাবা আৰু দেই। ও ইমান ডাঙৰ ডাঙৰ, ৱাও নাইচ। দেখাবলৈ চেষ্টা কৰোঁ, এইটো হ'ল খোৱা ৰুম, এভৰিথিং সকলো সজাই পৰাই ধুনীয়াকৈ থৈ দিয়া আছে। আৰু এইটো হ'ল টিভি ৰুম, লগতে খোৱা ৰুম। চ' আহি ভাল লাগিলে, ঈদ উদযাপন মানে আমি মানুহেতো ঈদ উদযাপন নকৰে ন, চ' সকলোলৈকে বহুত বহুত ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ইতিমধ্যে আহি আহি পাইছে ঘৰ, আৰু সকলোলৈকে বহুত বহুত শুভকামনা যাচিলোঁ ঈদৰ। এনেদৰে আহি আহি পালোহি ঘৰ, আৰু গা পা ধুই ৰুমত সোমাই জাষ্ট বেগটো থৈ লওঁ। তাৰপিছত আপোনালোকক অ'পেনিং কৰি দেখুৱাম যে বাইদেউগৰাকীয়ে কি দি পঠালে মোক। আৰু এতিয়া যাওঁ বোলক বেগটো অ'পেনিং কৰোঁ, কাৰণ এনেদৰে আজিলৈকে দেখা পোৱা নাছিলোঁ যে ঈদ এনেদৰে উদযাপন কৰে। আমাৰ যেনেকৈ বিহু উদযাপন কৰা হয় ঠিক তেনেদৰে
ইসলাম ধর্মীয় সকলে তেখেতলোকে বিহু উদযাপন করে এই ঈদত। আর উলিয়াই চালো ইয়াত দি বুলি আছে পাপড়, বাপ রে বাপ, আৰু কি দি বুলি আছে পিঠা, লাড়ু, কেক আৰু ঢেৰ কিবা কিবি, আৰু লগতে দি পঠাইছে কি দি পঠাইছে এতিয়া অপেনিং কৰোঁ, আহক চাওঁ বলক। এইটো কোলা পলিথিনটোত চেও চেও দিয়া আছে চেও, তাৰপিছত এতিয়া দেখিছোঁ এইটো জেং পাপৰ বুলি কয়, জেং পাপৰ, আৰু লগতে কি দি পঠাইছে চাওঁচোন, আৰু দি পঠিয়াইছে আপোনাৰ এই পিঠা টাইপৰ পাপৰ, বহুত ধুনীয়াকৈ বনোৱা হৈছে, আৰু আৰু আছে এক বিভিন্ন ধৰণৰ কালাৰ জেং পাপৰ, চ' বহুতখিনি দি পঠিয়ালে মানে আপোনাৰ খাব পৰা জোখৰে কাপোৰ দি পঠিয়াইছে, আৰু লগতে এয়া চেও চেও আৰু দি পঠাইছে পিঠা পনা, কেক খাবাহে খাবা। আৰু ঈদৰ সময়ত আমাৰ যেনেধৰণে বিহু উদযাপন কৰা হয়, তিল পিঠা বনোৱা হয় আৰু যেনেধৰণে ঢেৰ কিবা কিবি বনোৱা হয়, ঠিক সেইদৰে ইছলামী ধৰ্মীয়সকলে ঠিক এইখিনি বনাই বিহু উদযাপন কৰে, আলহী ঘৰলৈ আহে আৰু বিহু তেনেদৰে উদযাপন কৰে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। থেংক ইউ।